নমস্কাৰ, মই শুভ লক্ষ্মী কোঁৱৰ। আজি মই আপোনালোকৰ বাবে অন্য এটা বিষয় লৈ আহিছোঁ। আজিৰ বিষয় হৈছে প্ৰাক শৈশৱকালৰ গণিত শিকন আৰু গণিত ভীতি। আজি আমি পাঠত আলোচনা কৰিম শিশুৰ গণিত শিকাৰ পদ্ধতি সম্পৰ্কে। আমাৰ প্ৰথম উদ্দেশ্যটোৱে হৈছে গণিত আমি কেনেকৈ শিকিম, কেনেকৈ শিকালে শিশুসকল অধিক উপকৃত হ'ব সেই বিষয়ে আলোচনা কৰিম। দ্বিতীয় উদ্দেশ্যটো হৈছে গণিত ভীতি আৰু তাৰ কাৰণসমূহ বিশ্লেষণ কৰা। আমি এটা কথা মন কৰোঁ যে যিহেতু শিশুসকলৰ ওপৰত গণিত বিষয়ত সৰ্বাধিক নম্বৰ লাভ কৰাৰ বাবে এক ধৰণৰ হেঁচা বা চাপ থাকে, সেই কথাটোৱে শিশুসকলক গণিত বিষয়ৰ প্ৰতি এক ভয়ৰ সৃষ্টি কৰে। এই গণিত ভয়ৰ কাৰণ আৰু তাৰ কাৰণসমূহ আমি আজি বিশ্লেষণ কৰিম। লগতে আমাৰ তৃতীয় উদ্দেশ্যটো হৈছে গণিত শিকন আনন্দদায়ক কৰাৰ পদ্ধতি সম্পৰ্কে আলোচনা কৰা। আমি আমাৰ শ্ৰেণীকক্ষত গণিত বিষয়টো কেনেকৈ আনন্দদায়ক কৰিম বা শিশুসকলক বিভিন্ন কাৰ্যকলাপৰ জৰিয়তে কেনেকৈ গণিত শিক্ষাটো বা গণিত শিকনটো কিমান বেছি উপভোগ্য তাক অনুমান কৰাম সেই বিষয়ে আলোচনা কৰিম। আহক আমি আগবাঢ়ো। প্ৰথমে আহিছে গণিত শিকনৰ প্ৰক্ৰিয়া। যেতিয়া আমি গণিত শিকনৰ প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰোঁ তেতিয়া আমি দেখোঁ যে গণিত শিকনৰ কোনো নিৰ্দিষ্ট বা একমাত্ৰ প্ৰক্ৰিয়া নাই। শিশুৰ ঘৰুৱা পৰিৱেশ, পৰিস্থিতি, বিদ্যালয়ৰ পৰিৱেশ, শিক্ষকৰ ভূমিকা আদি বিভিন্ন কাৰকে গণিত শিকনক প্ৰভাৱিত কৰে। ক্ষেত্ৰত আমি চাব পাৰোঁ যে গণিত শিকনৰ তেনে কোনো নিৰ্দিষ্ট বা ধৰাবন্ধা প্ৰক্ৰিয়াৰ কথা ক'তো উল্লেখ নাই। শিশু এজনৰ ঘৰুৱা পৰিৱেশ কেনেধৰণৰ, শিশু এজনৰ বুদ্ধিমত্তা কেনে, শিশুজনে কেনেধৰণৰ পৰিৱেশত গণিত শিকে বা শিক্ষকজনে কেনেধৰণৰ পাঠদান পদ্ধতি ব্যৱহাৰ কৰিছে আদি কাৰকবোৰে গণিত শিকনৰ ওপৰত বহু পৰিমাণে ক্ৰিয়া কৰে। 1995 চনত হোৱাইট ব্ৰেডে গণিত শিকন প্ৰকৃতিৰ বৈশিষ্ট্য কিছুমান আগবঢ়াইছিল। প্ৰথম বৈশিষ্ট্যটো হৈছে বিদ্যালয়লৈ অহাৰ আগতেই গৃহ শিকনৰ পৰাই শিশুৰ গণিত শিকন আৰম্ভ হয়। আমি যদি গণিত শিকনৰ প্ৰকৃতিৰ বিষয়ে আলোচনা কৰোঁ, প্ৰথম বৈশিষ্ট্যটো হৈছে যে শিশুজনৰ গৃহ শিকনৰ পৰা অৰ্থাৎ অভিভাৱকসকলৰ পৰা শিশুজনে গণিত কেনেকৈ আৰম্ভণি কৰিছে শিকাৰ, তাৰ ওপৰতে গণিত শিকনৰ প্ৰথম স্তৰটো আৰম্ভ হয় আৰু সেই স্তৰটোৰ ওপৰত ভিত্তি কৰিহে শিশুসকলে ভৱিষ্যতৰ গণিতখিনি শিকিবলৈ আৰম্ভ কৰে। দ্বিতীয় বৈশিষ্ট্যটো হৈছে বোধ হৈছে গণিতৰ মূল ভেটি। শিশুৱে গণিতক কিমান গভীৰভাৱে বুজি উঠিছে তাৰ ওপৰত গণিত শিকন বহু পৰিমাণে নিৰ্ভৰ কৰে। নিশ্চিতভাৱে গণিত শিকনৰ মূল কথাটোৱে হৈছে বোধ, অৰ্থাৎ গণিত বিষয়টো শিশুজনে কেনেদৰে বুজি উঠিছে বা কিমান গভীৰভাৱে বুজি উঠি তাক সমাধান কৰিবলৈ গৈছে, সেই কথাটোতেই গণিত শিকনৰ বহু পৰিমাণে সফলতা নিৰ্ভৰ কৰে। তৃতীয় বৈশিষ্ট্যটো হৈছে গণিতে শিশুৰ নিজস্ব গণনা কৰা আৰু সমস্যা সমাধান কৰা পদ্ধতিৰ ওপৰত বেছি গুৰুত্ব দিয়ে। এটা কথা আপোনালোকে মন কৰিব, বিদ্যালয়ত সাধাৰণতে পাঠ্যপুথিত যিকেইটা পদ্ধতিৰ বিষয়ে উল্লেখ থাকে সেই নিৰ্দিষ্ট পদ্ধতিকেইটাহে অৱলম্বন কৰা হয়। কিন্তু শিশুজনৰ যে নিজস্ব কিছু পদ্ধতিৰ দ্বাৰাও যে গণনা কৰিব পাৰি বা গণিতৰ সমস্যাটো ভালদৰে সমাধান কৰিব পাৰি সেই বিষয়ে কিন্তু কেতিয়াও গুৰুত্ব দিয়া নহয়। আমাৰ তৃতীয় বৈশিষ্ট্যই কৈছে যে গণিতে সদায় শিশুৰ নিজস্ব যিটো চিন্তা চৰ্চা বা পদ্ধতিৰ দ্বাৰা সমস্যাটো সমাধান কৰিব বিচাৰে সেই কথাটোহে দাবী কৰে। চতুৰ্থ বৈশিষ্ট্যটো হৈছে পৃথিৱীখনক অৰ্থপূৰ্ণভাৱে বুজিবলৈ গণিত এক শক্তিশালী আহিলা, সেয়েহে সমগ্ৰ পাঠ্যক্ৰমতে এই বিষয়টোক বাস্তৱিক অভিজ্ঞতা হিচাপে অন্তৰ্ভুক্ত কৰিব লাগে। পৃথিৱীখনক যদি আমি বুজি পাব বিচাৰোঁ, পৃথিৱীৰ বিভিন্ন সমস্যাবোৰৰ যদি আমি গাণিতিক দৃষ্টিভংগীৰে চাব খোজোঁ তেন্তে আমি পাঠ্যক্ৰমত সদায় গণিত বিষয়টো অন্তৰ্ভুক্ত কৰাটো অত্যন্ত প্ৰয়োজন। পঞ্চম বৈশিষ্ট্যটো হৈছে শিশুৰ দৈনন্দিন পৰিস্থিতিৰ পৰাই গণিতক আগবঢ়াই অনা হয়। গণিত শিকনত ভুল কৰাটো এক আৱশ্যকীয় অংশ। শিশুৱে দৈনন্দিন পৰিস্থিতিত যি ধৰণৰ কাৰ্যকলাপ কৰে বা যি ধৰণৰ কাৰ্য সংঘটিত হয় বা যি ধৰণৰ পৰিস্থিতিৰ মুখামুখি হয় সেই পৰিস্থিতিসমূহৰ পৰা যদি গণিতৰ সমস্যাবোৰ দাঙি অনা হয় বা তেনেধৰণৰ সমস্যাবোৰ সমাধান কৰিবলৈ দিয়া হয় তেন্তে তেনে শিশুৱে গণিতত ভাল প্ৰদৰ্শন কৰিব পাৰে। আৰু ভুল ত্ৰুটি কৰাটো গণিতৰ এক আৱশ্যকীয় অংশ।
যেতিয়ালৈকে শিশু এজনে ভুল কৰি কৰি শুদ্ধ উত্তৰ উলিয়াবলৈ নিশিকিব তেতিয়ালৈকে শিশুজনে গণিত শিকনৰ মাদকতাক অনুভৱ কৰিব নোৱাৰিব। এতিয়া আমি শ্ৰেণীকোঠাৰ পৰিৱেশত শিশুৰ গণিত শিকনৰ প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। শিশুৰ গণিত শিকনক সহজ কৰাৰ বাবে শিক্ষকসকলে তলত উল্লেখ কৰা প্ৰক্ৰিয়াৰ সহায় ল'ব পাৰে। গণিত শিকন কেতিয়া বেছি সফল হ'ব? যেতিয়া শিক্ষকসকলে কিছু ব্যতিক্ৰমী পদ্ধতি ব্যৱহাৰ কৰিব যাৰ দ্বাৰা শিশুসকলক গণিত বিষয়ৰ প্ৰতি আকৃষ্ট কৰিব পাৰে। কেনেধৰণৰ প্ৰক্ৰিয়া সহায় ল'ব পাৰে তাৰ বিষয়ে আলোচনা কৰিম এতিয়া। প্ৰথম কাৰ্যটো হৈছে বস্তুৰ হস্তচালন। শিশুৰ বিভিন্ন ধৰণৰ গাণিতিক দক্ষতা যেনে তুলনা কৰা, শ্ৰেণী বিভাজন কৰা, গণনা কৰা আদি আহৰণ কৰাৰ বাবে মূৰ্ত বস্তুৰ হস্তচালনা কৰা অত্যন্ত প্ৰয়োজন। বস্তুৰ হস্তচালনাত শিক্ষকে কি কৰিব লাগে? শিশুসকলৰ মাজত কিছুমান মূৰ্ত বস্তু দিব লাগে, অৰ্থাৎ কোনো বল, শিলগুটি অথবা মাৰ্বল আদিৰ সহায়ত শিশুসকলক তুলনা কৰা, গণনা কৰা আদি কামবোৰ কৰিবলৈ দিব লাগে। ইয়াৰ ফলত শিশুসকলৰ গাণিতিক ধাৰণাৰ বিকাশবোৰ বেছি স্পষ্ট হ'ব। দ্বিতীয় কৌশল এটা হয় অৰ্থপূৰ্ণ প্ৰসংগত কাৰ্য কৰিবলৈ দিয়া। শিক্ষকে যিবোৰ দৈনন্দিন কাৰ্যকলাপ থাকে সেই কাৰ্যকলাপবোৰৰ মাজত সুবিধাজনকভাৱে শিশুসকলক গণিত শিকনৰ সৈতে জড়িত কৰিব লাগে। অৰ্থপূৰ্ণ প্ৰসংগত কাৰ্য কৰিবলৈ দিয়াৰ অৰ্থ এইটো যে শিক্ষকে বিভিন্ন কাৰ্যৰ মাজে মাজে অৰ্থপূৰ্ণভাৱে গণিতৰ কিছু কামো কৰিবলৈ দিব লাগে। অৰ্থাৎ গণিতৰ কিছু আনন্দদায়ক কাৰ্যকলাপ অৰ্থপূৰ্ণভাৱে যদি ব্যৱহাৰ কৰে তেন্তে শিশুসকলে সেই গাণিতিক ধাৰণাটো অতি সহজে শিকিব পাৰিব। আমি তৃতীয় প্ৰক্ৰিয়াটো যদি চাওঁ, বিভিন্ন ধৰণে বিৱৰণ দিয়া। শিক্ষকে শিশুসকলক গাণিতিক সমস্যা প্ৰকাশ কৰাৰ দক্ষতা বিকাশত সহায় কৰিব লাগিব। শিক্ষকে শিশুসকলক এনেদৰে গঢ় দিব লাগিব যাতে শিশুসকলে সমস্যা এটা অন্যৰ আগত গৈ বিৱৰণ দিব পাৰে বা গণিতৰ সমস্যাটোৱে কি কথা বুজাইছে সেই কথা অন্যক বুজাব পৰা হয়। আন এটা প্ৰক্ৰিয়া হৈছে বিকাশ কৌশলৰ বিকাশ। পাঠ্যপুথিৰ নিৰ্দিষ্ট সমাধান পদ্ধতিৰ উপৰিও নিজস্ব কৌশল বিকাশৰ সম্পূৰ্ণ সুযোগ দি যোগ্যতাৰ বাবে প্ৰশংসা কৰিব লাগে। বিকাশ কৌশলৰ বিকাশৰ ক্ষেত্ৰত এটা কথা চাব, পাঠ্যপুথিত সদায় কিছুমান অনুমোদিত পদ্ধতি দিয়া থাকে আৰু শিক্ষকসকলে সেই পদ্ধতিবোৰকে অনুসৰণ কৰে। যদি শিক্ষকে শিশুসকলক নিজস্ব পদ্ধতি বিকাশৰ বাবে উৎসাহিত কৰে বা যদি কোনোবাই নিত্য নতুন পদ্ধতি উলিয়াব পাৰিছে তেনে শিশুক প্ৰশংসা কৰিব লাগে আৰু ভৱিষ্যতেও তেনে কাম কৰাৰ বাবে অনুপ্ৰাণিত কৰিব লাগে। আন এটা প্ৰক্ৰিয়া হৈছে সমস্যা সমাধান আৰু সমস্যাৰ অৱতাৰণা। শিশুসকলৰ সমস্যা সমাধানৰ দক্ষতা বিকাশ কৰাৰ উপৰিও তেওঁলোকক সমস্যাৰ অৱতাৰণা কৰিবলৈ উদগনি দিব লাগে। কিছুমান শিশুৰ ক্ষেত্ৰত এইটো আমি দেখা পাওঁ যে তেওঁলোকে পাঠ্যপুথিত দিয়া গণিতৰ সমস্যা এটা খুব ভালকৈ সমাধান কৰিব পাৰে কিন্তু সেই সমস্যাটো যেতিয়া অন্য এজনৰ আগত অৱতাৰণা কৰিব লগা হয় বা বিমূৰ্ত চিহ্নৰ প্ৰকৃত প্ৰয়োগৰ দ্বাৰা বৰ্ণনা কৰিব লগা হয় তেতিয়া কিন্তু তেনে শিশুৱে কৰিব নোৱাৰে। গতিকে শিক্ষকসকলে গণিত শিকনৰ লগতে সমস্যা সমাধান শিকোৱাৰ উপৰিও সমস্যাটো কেনেকৈ অৱতাৰণা কৰিব লাগে সেই বিষয়ে শিকাব লাগে। এতিয়া আমি অন্য এটা বিষয়লৈ আগবাঢ়িছোঁ, গণিত ভীতি। শ্ৰেণীকোঠাৰ প্ৰত্যেক শিশুৰ গাণিতিক পাৰদৰ্শিতা একে নহয়। কিছু শিশুৱে অত্যন্ত ভাল প্ৰদৰ্শন কৰাৰ বিপৰীতে কিছু সংখ্যকে গণিতৰ প্ৰতি এক ভয় বা অনীহা প্ৰদৰ্শন কৰে। এই গণিত ভীতি বা অনীহাৰ কিছু লক্ষণ হ'ল গাণিতিক সমস্যাৰ মুখামুখি হ'লে মন শূন্য হৈ পৰে আৰু কেনেধৰণে সমাধান কৰে তাক নিৰ্ণয় কৰিব নোৱাৰে। গণিতৰ পৰীক্ষাত অত্যন্ত ভয় খায়, হাতৰ তলুৱা ঘামে, উশাহ নিশাহ খৰ হয়, হৃদস্পন্দন বাঢ়ে। আৰু এটা হৈছে শ্ৰেণীকোঠাত মনোযোগ দিব নোৱাৰে, গৃহকৰ্মও সম্পূৰ্ণ নকৰে। এইটো আমি ইতিমধ্যে এবাৰ উল্লেখ কৰিছোঁ যে বিদ্যালয়ত আন বিষয়সমূহৰ তুলনাত গণিত বিষয়টোৰ ওপৰত সৰ্বাধিক গুৰুত্ব দিয়া হয়। অভিভাৱকসকলেও বিচাৰে যে শিশুজন আন বিষয়ত পাৰদৰ্শী নহ'লেও গণিত বিষয়ত অত্যন্ত পাৰদৰ্শী হওক, অন্যতকৈ অধিক নম্বৰ পাওক। এই যে নম্বৰ পোৱাৰ যিটো হেঁচা শিশুসকলক দিয়া হয় সেই হেঁচাটোৱে শিশুসকলৰ মনত গণিতৰ প্ৰতি এক বিতৃষ্ণাৰ সৃষ্টি কৰে। তেওঁলোকে গণিত বিষয়টো দেখিলেই এক নেতিবাচক মনোভাৱ
মনোভাৱ লয় আৰু তেওঁলোকে বিচাৰে যে গণিত বিষয়টোৰ পৰা কেনেধৰণে আঁতৰি আহিব পাৰি। এই ক্ষেত্ৰত আমি যদি কিছু তেনে শিশুক লক্ষ্য কৰোঁ আমি কিছুমান লক্ষণ দেখা পাওঁ। প্ৰথম লক্ষণটো হৈছে যে শিশুসকলে গণিতৰ যেতিয়া সমস্যা এটা সমাধান কৰিব লগা হয় লগে লগে তেওঁলোকৰ মনবোৰ শূন্য হৈ পৰে, অৰ্থাৎ সমস্যাটো কেনেকৈ সমাধান কৰিব সেই বিষয়ে কোনো ধৰণৰ ধাৰণা কৰিব নোৱাৰে। আৰু এটা কথা হৈছে যে যেতিয়া গণিতৰ পৰীক্ষা পাতে সেই গণিতৰ পৰীক্ষাসমূহত অত্যন্ত ভয় হয়, হাতৰ তলুৱাবোৰ ঘামে, হৃদস্পন্দন বাঢ়ে, ভয় অনুভৱৰ কাৰণে গণিত পৰীক্ষাত তেওঁলোকে সমস্যাবোৰ সমাধান কৰিব নোৱাৰে। তেওঁলোকে আন এটা কাম কৰে, তেওঁলোকে কি কৰে, শ্ৰেণীকোঠাত যে গণিত শিকাই আছে শিক্ষকজনে সেই বিষয়টোৰ প্ৰতি মনোযোগ দিব নোৱাৰে। আৰু শিশুসকলে গৃহকৰ্ম যিবোৰ দিয়া হয় গণিত বিষয়ৰ প্ৰতি সেই গৃহকৰ্মবোৰ সম্পূৰ্ণ কৰিব নোৱাৰে। এতিয়া যদি আমি গণিত ভীতিৰ এক সংজ্ঞা বিচাৰোঁ বা খুব চমুকৈ গণিত ভীতি কি বুলি আমি যদি প্ৰশ্ন কৰোঁ আমি এনেকৈ উত্তৰ দিব পাৰিম। গণিত ভীতি হৈছে গণিত বিষয়টোৰ প্ৰতি আৰু গণিতৰ সমাধানৰ প্ৰতি গঢ়ি তোলা অহেতুক ভয়। গণিতৰ যিকোনো ভাগ যেনে তুলনা কৰা, গঠন কৰা, বিশ্লেষণ কৰা আদি বিষয়ে ছাত্ৰ ছাত্ৰীৰ মনত গঢ়ি তোলা অসহজ অনুভৱেই হৈছে গণিত ভীতি। অৰ্থাৎ গণিত ভীতি হৈছে গণিত বিষয়টোৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলে নিজৰ মনৰ মাজত গঢ়ি তোলা অহেতুক ভয়, অহেতুক ভয় যিহেতু তাৰ কোনো ভয়ৰ কোনো কাৰণ নাথাকে। ইয়াৰ উপৰিও যেতিয়া আমি গণিতৰ সমস্যাবোৰ সমাধান কৰিবলৈ যাওঁ, অৰ্থাৎ যেনেকুৱা তুলনা কৰা, বিশ্লেষণ কৰা আদি ধৰণৰ কামবোৰ কৰিবলৈ যোৱা হয় সেই সময়ত শিশুসকল সহজ নহয়, অৰ্থাৎ অসহজ যেতিয়া অনুভৱ কৰে সেয়াই হৈছে গণিত ভীতি। তো যদি গণিত ভীতি সৃষ্টিৰ কাৰণসমূহ বিষয়ে আলোচনা কৰোঁ আমি দেখিম যে প্ৰথম কাৰণটো হৈছে গণিত বিষয় বাস্তৱ, অৰ্থপূৰ্ণ আৰু সহায়কাৰী প্ৰসংগবিহীন। আমি সকলোৱে জানো গণিত বিষয়টো বাস্তৱৰ সৈতে জড়িত, অৰ্থপূৰ্ণ হয় আৰু তাৰ বাবে কোনো ধৰণৰ সহায়কাৰী প্ৰসংগ নাথাকে। দ্বিতীয় কাৰণটো হৈছে গণিতত জড়িত থকা বিমূৰ্ত চিহ্নৰ ব্যৱহাৰ। আমি গণিতৰ সমস্যাবোৰত যিবোৰ চিহ্ন ব্যৱহাৰ কৰোঁ সেয়া বিমূৰ্ত হয়। এই কথাটোৱে শিশুসকলৰ মনত কেনেধৰণে হ'ব তাক কোনো ধৰণৰ মানে শিশুসকলে এটা ধাৰণা গঢ়ি তুলিব নোৱাৰে বিমূৰ্ত চিহ্নবোৰ কেনেধৰণৰ হ'ব। আৰু এটা কাৰণ হৈছে গণিতত ব্যৱহাৰ হোৱা কাগজ আৰু পেঞ্চিল কৌশল যিবোৰে ছাত্ৰ ছাত্ৰীৰ মানসিক কৌশলক লিখিত ৰূপ নিদিয়ে। গণিতৰ সমস্যা সমাধানৰ বাবে কাগজ আৰু পেঞ্চিল অপৰিহাৰ্য। সমস্যাবোৰ সমাধান কৰিবৰ বাবে শিশুসকলে কাগজ আৰু পেঞ্চিলৰ সৈতে খেলিবই লাগিব। কিন্তু এই কথাটোৱে শিশুসকলৰ যিটো মানসিক বিকাশ আছে বা মানসিক কৌশল আছে সেই কৌশলক কিন্তু লিখিত ৰূপ দিব নোৱাৰে। আৰু হৈছে গণিতত প্ৰয়োগ কৰা কিছুমান অনুমোদিত পদ্ধতিৰ সমষ্টি য'ত শিশুৰ মনোজগতৰ ওপৰত গুৰুত্ব দিয়া নহয়। সদায় আমি দেখোঁ যে গণিতত সেই পাঠ্যপুথিত থকা অনুমোদিত পদ্ধতিহে ব্যৱহাৰ হয় য'ত শিশুৰ মনোজগতৰ ওপৰত গুৰুত্ব দিব নোৱা নহয়। অন্য এটা কাৰণ হৈছে আৰোহী প্ৰক্ৰিয়াৰ প্ৰয়োগ নকৰা। আমি সকলোৱে জানো গণিত শিকনৰ বাবে আৰোহণ প্ৰক্ৰিয়া হৈছে সকলোতকৈ উত্তম। এই প্ৰক্ৰিয়াত বিভিন্ন উদাহৰণৰ সহায়ত একোটা সূত্ৰ প্ৰদৰ্শন কৰা হয়। এই বিভিন্ন উদাহৰণৰ সহায়ত যে প্ৰদৰ্শন কৰে এই কথাটোৱে শিশুসকলৰ ধাৰণা গঠনত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কিন্তু আমাৰ বিদ্যালয়ত শিক্ষকসকলে আৰোহণ প্ৰক্ৰিয়াৰ সঠিক প্ৰয়োগৰ ওপৰত গুৰুত্ব প্ৰদান নকৰে। তাৰ পাছত আহিলে ছাত্ৰ ছাত্ৰীৰ সীমিত কাৰ্যকৰী স্মৃতি ক্ষমতা। আমি সকলোৱে জানো সবৰে স্মৃতি ক্ষমতাৰ একোটা সীমা থাকে আৰু বিশেষকৈ তেওঁলোক যিহেতু শিশু তেওঁলোকৰ স্মৃতি ক্ষমতাটো প্ৰাপ্তবয়স্ক ব্যক্তি এজনৰ স্মৃতি ক্ষমতাৰ সৈতে কেতিয়াও সমান নহয়। গতিকে তেওঁলোকৰ সীমিত কাৰ্যকৰী স্মৃতি ক্ষমতায়ো গণিত বিষয়ৰ প্ৰতি এক ভয়ৰ সৃষ্টি কৰে। যিহেতু গণিত বিষয়ৰ বাবে শিশুসকলে কিছু সূত্ৰ, কিছু নিয়ম আদি মনত ৰাখিবই লাগিব। অন্য এটা কাৰণ হৈছে প্ৰজ্ঞাত্মক উত্তৰ অৰ্থাৎ মেটাকগনিশ্যন সজাগতাৰ সঠিক বিকাশ আৰু নিয়ন্ত্ৰণৰ অভাৱ। শিশু এজনে কোনো এটা বস্তু কেতিয়া খুব বেছি ভালকৈ শিকে, যেতিয়া সেই বস্তুটো শিশুজনক অত্যন্ত প্ৰয়োজন হয়। এই যিটো শিশুহঁতৰ প্ৰজ্ঞাত্মক উত্তৰ সজাগতা ইয়াক যদি সঠিক বিকাশ কৰা নহয় বা নিয়ন্ত্ৰণ কৰা নহয় তেতিয়া শিশুজনে ভালদৰে আয়ত্ত কৰিব নোৱাৰে। ইয়াৰ উপৰিও অন্য কিছুমান কাৰণ আছে যেনে শ্ৰেণীকোঠা আৰু গৃহ পৰিৱেশ ভিত্তিক কাৰণ।
শ্রেণীকোঠা আৰু গৃহ পৰিৱেশ ভিত্তিক কাৰণসমূহৰ বিষয়ে যদি আমি উল্লেখ কৰিব বিচাৰোঁ, তেতিয়া আমি চাব পাৰোঁ যে গণিতৰ সৈতে কিছুমান আগতীয়া নেতিবাচক অভিজ্ঞতা জড়িত হৈ থাকে। কিয়? ইয়াৰ কাৰণ কিছুমান হ'ব পাৰে অসহজ বিদ্যালয় পৰিৱেশ। অসহজ বিদ্যালয় পৰিৱেশত আমি চাব পাৰোঁ যে বহু বিদ্যালয়ত শিশুসকলক গণিতৰ সমস্যা সমাধানৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ স্বাধীনতা দিয়া নহয়। শিক্ষকে যিটো কয় শিশুসকলে সেই তাকেই অনুকৰণ কৰিব লাগিব আৰু সেইমতেই সমস্যাবোৰ সমাধান কৰিব লাগিব। এই কথাটোৱে শিশুসকলক বিদ্যালয় পৰিৱেশৰ সৈতে সামঞ্জস্য ৰখাত সমস্যাৰ সৃষ্টি কৰে। অন্য এটা কাৰণ হ'ব পাৰে শিক্ষক অভিভাৱকৰ অনুপ্ৰেৰণাৰ অভাৱ। যদি শিক্ষক আৰু অভিভাৱকৰ পৰা গণিতত ভাল ফল প্ৰদৰ্শনৰ বাবে অত্যাধিক হেঁচা পায়, যদি শিক্ষক বা অভিভাৱকে ছাত্ৰ ছাত্ৰীৰ গাণিতিক ধাৰণা বিকাশৰ বিপৰীতে কেৱল নম্বৰৰ পাছত দৌৰিবলৈ যত্ন কৰায় বা ভাল আন মানে সমনীয়া ছাত্ৰ ছাত্ৰীতকৈ ভাল প্ৰদৰ্শন কৰাৰ ওপৰত অধিক জোৰ দিয়ে, তেনে শিশুৱে গণিত বিষয়ৰ প্ৰতি এক ভয়ৰ সৃষ্টি কৰে। আন এটা হৈছে ইতিবাচক মূৰ্ত আদৰ্শৰ অভাৱ। ছাত্ৰ ছাত্ৰীসকলে গণিতত পাৰদৰ্শী উচ্চ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক আদৰ্শ হিচাপে ল'ব বিচাৰে যদিও এনে আদৰ্শৰ অভাৱে গণিতৰ বিমূৰ্ততাৰ প্ৰতি অনুপ্ৰাণিত নকৰে। এই ক্ষেত্ৰত আমি চাব পাৰোঁ যে শিশুসকলে বিচাৰে যে কাৰোবাক আদৰ্শ হিচাপে ল'ব যি গণিতত ভাল ফল প্ৰদৰ্শন কৰি গৈছে। কিন্তু যিহেতু বিদ্যালয়ৰ বেছিভাগ শিশুৱে এই গণিত ভিত্তিৰ স্বীকাৰ, গতিকে কি হয়, শিশুসকলে আদৰ্শ হিচাপে ল'ব পৰা ছাত্ৰ ছাত্ৰীৰ অভাৱ ঘটে। অন্য এটা কাৰণ হৈছে গোষ্ঠীগত আৰু লিংগভিত্তিক আওপুৰণি বিশ্বাস। ছোৱালী আৰু পিছপৰা সামাজিক গোটৰ ছাত্ৰ ছাত্ৰীৰ গণিত পাৰদৰ্শিতা সম্পৰ্কে গঢ়ি উঠা আওপুৰণি বিশ্বাসে শ্ৰেণীকোঠাত প্ৰভাৱিত কৰে। আমাৰ এটা আৰু এটা আমাৰ সমাজৰ প্ৰচলিত বিশ্বাস আছে যে বিশেষকৈ ছোৱালীসকল বা যিবোৰ পিছপৰা গোষ্ঠীৰ ছাত্ৰ ছাত্ৰী, তেনে শিশুৱে গণিতত ভাল প্ৰদৰ্শন নকৰে। এই যে আওপুৰণি বিশ্বাসটো আছে, সেই বিশ্বাসটোৱে কিন্তু ছাত্ৰীসকলৰ মনত বা যিবোৰ সামাজিকভাৱে পিছপৰা গোষ্ঠীৰ ছাত্ৰ ছাত্ৰী আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ মানসিক যিটো গঠন থাকে সেই মানসিক গঠনত আঘাত কৰে। তাৰপৰা আহিলে শাস্তি হিচাপে গাণিতিক সমস্যাৰ সমাধান। কিছু বিদ্যালয়ত শাস্তি হিচাপে গণিতৰ সমস্যা সমাধান কৰিবলৈ দিয়া হয়। এনে ব্যৱস্থাই গণিতৰ প্ৰতি ভয়ৰ সৃষ্টি কৰে। আমি কিছুমান বিদ্যালয় দেখা পাওঁ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে কোনো বিদ্যালয় অনুশাসন ভংগ কৰিলে, তেতিয়া শাস্তি হিচাপে কি দিয়া হয়, গণিতৰ সমস্যা কিছুমান সমাধান কৰিবলৈ দিয়া হয়। অলপমান জটিল ধৰণৰ সমস্যাবোৰ সমাধান কৰি শাস্তি বিহা হয়। এই কথাটোৱে কিন্তু শিশুসকলৰ গণিতৰ প্ৰতি যিটো ইতিবাচক মনোভাৱ তাক আঘাত হানে। আন এটা কাৰণ হৈছে আনৰ সন্মুখত নিজকে মূৰ্খ বুলি ভবা। আনে মূৰ্খ বুলি ভবাৰ ভয়তে বহু ছাত্ৰ ছাত্ৰীয়ে শিক্ষকক নুসুধে আৰু গণিতৰ সন্দেহবোৰ আঁতৰাব নোৱাৰে। কি হয়, যিহেতু শিশুসকলৰ সকলোৰে চিন্তন আৰু মানসিক বিকাশ একে নহয়, যেতিয়া শিক্ষকে শ্ৰেণীকক্ষত গণিতৰ কোনোবা এটা সমস্যাৰ বিষয়ে বুজায়, প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে সমানে আয়ত্ত কৰিব নোৱাৰে আৰু তাতে বহুজনৰ সন্দেহো ৰৈ যায়। কেনেকৈ বা এইটো ষ্টেপৰ পাছত সিটো ষ্টেপ কেনেকৈ হ'ল সেই বিষয়েও সন্দেহ থাকি যায়। কিন্তু লগৰ সমনীয়াই মূৰ্খ বুলি ভাবিব বা লাজ পাব, এই ধৰণৰ যেতিয়া অনুভৱ এটা মনলৈ আহে, সেই ভয়তে শিক্ষকক নুসুধে আৰু সন্দেহবোৰ তেনেকৈয়ে ৰৈ যায়। আন এটা কাৰণ হৈছে প্ৰস্তুতিৰ অভাৱ। যদিহে ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণী শিকণৰ বাবে প্ৰস্তুত হৈ নুঠে, তেন্তে গণিত শিকণ সম্পূৰ্ণ নহয়। আৰু এটা কথা, গণিত শিকণৰ আগতে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক গণিত শিকণৰ বাবে মানসিকভাৱে প্ৰস্তুত কৰি ল'ব লাগিব। ইয়াৰ বাবে শিক্ষকে তেনেকুৱা এটা পৰিৱেশ শ্ৰেণীকক্ষত প্ৰথমে সৃষ্টি কৰাৰ পাছতহে গণিত শিকণৰ দৰে বিষয় এটা আগবঢ়াব লাগে। যদিহে এই ধৰণৰ প্ৰস্তুতিৰ অভাৱ হয়, তেন্তে শিশুসকলে গণিত শিকণৰ প্ৰতি আগ্ৰহ অনুভৱ নকৰে। এতিয়া আমি কিছুমান উপায় বিষয়ে আলোচনা কৰিম। সেই গণিত শিকণৰ প্ৰতি যে ছাত্ৰ ছাত্ৰীসকলৰ ভয় আছে, সেই ভয়বোৰক কেনেকৈ আনন্দলৈ ৰূপান্তৰিত কৰিব পাৰি সেই বিষয়ে কিছু আলোচনা কৰি উপায় কিছুমান দিয়াৰ চেষ্টা কৰিছোঁ। প্ৰথম উপায়টো হৈছে আনন্দদায়ক কাৰ্যকলাপৰ দ্বাৰা গণিতৰ পাঠদান। ইয়াত কি কৰিব, শিশুসকলৰ গণিত শিকণৰ বাবে কিছু ধৰণৰ কাৰ্যকলাপ ৰাখিব যিবোৰ গণিতৰ ধাৰণাত সহায় কৰিব, গণিতৰ ধাৰণা বিকাশত সহায় কৰিব। যেনে বিভিন্ন ধৰণৰ গাণিতিক ধাৰণা বিকাশৰ বিভিন্ন ধৰণৰ খেল আছে, সেই খেলবোৰ আপোনালোকে ছাত্ৰ ছাত্ৰীৰ হতুৱাই কৰাব পাৰিব শ্ৰেণীকক্ষত। যদি শিশুসকলে কাৰ্যকলাপৰ দ্বাৰা গণিত শিকে, তেতিয়াহ'লে সেই গণিত শিকণ স্থায়ী হৈ থাকিব।
তৃতীয় উপায়টো হৈছে ঘৰ আৰু বিদ্যালয়ত ধনাত্মক পৰিৱেশ গঠন। আপোনালোকে বিদ্যালয়ত আৰু অভিভাৱকসকলে ঘৰত ছাত্ৰ ছাত্ৰীসকলৰ বাবে এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিব য'ত শিশুসকলে নিজস্ব চিন্তা চৰ্চা, নিজস্ব ধ্যান ধাৰণাৰে গণিতৰ সমস্যা সমাধানৰ বাবে আগবাঢ়িব পাৰে। অত্যাধিক হেঁচা বা চাপ প্ৰয়োগ কৰাৰ পৰিৱৰ্তে গণিত শিকনটো যে কিমান বেছি আনন্দদায়ক তাক উপলব্ধি কৰোৱাৰ বাবে এক ধনাত্মক পৰিৱেশৰ অত্যন্ত প্ৰয়োজন। তৃতীয় উপায়টো হৈছে গণিতৰ সমস্যা সমাধানৰ বাবে উৎসাহ প্ৰদান। শিশুসকলে যিহেতু গণিত বিষয়ৰ প্ৰতি এক ভয় আছে, গতিকে তেওঁলোকে নিশ্চিতভাৱে গণিতৰ সমস্যা সমাধানৰ পৰা আঁতৰত থাকিবলৈ বিচাৰিব। তেওঁলোকে বিচাৰিব যে গণিতৰ আজি শ্ৰেণী নহ'লেই হয়, গণিতৰ শিক্ষক আজি নাহিলেই হয় আদি ধৰণৰ ভাৱ মনত লৈ থকাৰ বিপৰীতে যদি আপোনালোকে শ্ৰেণীকক্ষত গৈ গণিতৰ সমস্যা সমাধানৰ বাবে অনুপ্ৰাণিত কৰে, উৎসাহ প্ৰদান কৰে বা কোনো এটা সমস্যা সমাধান কৰিবৰ কাৰণে তাৰ পুৰস্কাৰ হিচাপে যদি কিছু দিব উপহাৰ দিব পাৰে, এনে কথাবোৰে শিশুসকলক কি কৰিব, উৎসাহ প্ৰদান কৰিব। আজি এটা সমস্যা সমাধান কৰিছোঁ, তাৰ কাৰণে মই আজি পুৰস্কাৰ পালোঁ, এই কথাটোৱে শিশুসকলৰ মনত দ্বিতীয় দিনা গণিতৰ সমস্যা সমাধান কৰাৰ বাবে অত্যন্ত উৎসাহী কৰি তুলিব। আৰু এটা কথা মন কৰিব লাগিব, পাঠদান পদ্ধতিৰ প্ৰতি মনোযোগ। যিহেতু এজন শিশুৰ যিটো শিকন পদ্ধতি, সেই শিকন পদ্ধতি অন্যজন শিশুৰ শিকন পদ্ধতিৰ সৈতে একে নহয় আৰু সকলোৰে যিহেতু মানসিক বিকাশটো বা বুদ্ধিমত্তাও একে নহয়, সেয়েহে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক সূক্ষ্মভাৱে নিৰীক্ষণ কৰি তেওঁলোকৰ যিখিনি সক্ষমতা আছে সেই অনুপাতে কিছু পদ্ধতি উদ্ভাৱন কৰি ল'ব লাগে। আৰু সেই পাঠদান পদ্ধতিৰ মতে যদি গণিত শিকায় তেতিয়া শিশুসকলে গণিত শিকন ভালকৈ শিকিব। আৰু এটা উপায় হৈছে গণিতৰ ধাৰণা গঠনত গুৰুত্ব আৰোপ। গণিতৰ মূল ভেটিটোৱে হৈছে ধাৰণা। যদিহে শিশুসকলে বিদ্যালয় পৰ্যায়তে সেই গণিত শিকনৰ ধাৰণাবোৰ শুদ্ধ আৰু নিকাভাৱে নিশিকে বা শিশুসকলৰ যদি সন্দেহ বা আশুৱাবোৰ তাতে শেষ নহয় তেন্তে তেনে শিশুৱে ভৱিষ্যতৰ গণিত শিকনত বহু পৰিমাণে সমস্যাৰ সন্মুখীন হ'ব। গতিকে বিদ্যালয় পৰ্যায়ৰ শিশুসকলৰ গাণিতিক ধাৰণা বিকাশত শিক্ষকসকলে সৰ্বাধিক গুৰুত্ব আৰোপ কৰিব লাগে। তাৰপাছত আহিলে গণিতৰ প্ৰয়োজনীয়তা আৰু বিষয়টো কিমান উপভোগ্য তাক অনুমান কৰোৱা। আমি সকলোৱে জানো আমাৰ দৈনন্দিন জীৱনত গণিত অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ। আমাৰ প্ৰত্যেকটো খোজত গণিতৰ প্ৰয়োজন আছে। শিশুসকলক আমি এই কথা উপলব্ধি কৰোৱাব লাগিব আৰু গণিত বিষয়টো সমাধান কৰি কেনেধৰণৰ মানসিক তৃপ্তি পোৱা যায় সেই বিষয়ে শিশুসকলক অনুমান কৰাবলৈ আমি পাৰিব লাগিব। এইবোৰ হৈছে গণিত শিকন আনন্দদায়ক কৰাৰ উপায়। এতিয়া আমি যদি উদাহৰণ হিচাপে আপোনালোকক কিছু আনন্দদায়ক কাৰ্যকলাপৰ বিষয়ে ক'বলৈ যাওঁ, মানে গণিত শিকনটো আনন্দদায়ক কৰাৰ বাবে আপুনি কেনেধৰণৰ কাৰ্যকলাপ ল'ব, তাৰ কিছু মই উদাহৰণ কেইটামান দি দিছোঁ। গণিত শিকনৰ কিছু আনন্দদায়ক কাৰ্যকলাপ হৈছে সংখ্যাৰ দৌৰ, স্থানীয় মান, প্ৰদত্ত আকৃতিৰ সহায়ত চিত্ৰ অংকন, যোগৰ খেল ইত্যাদি। যদি সংখ্যাৰ দৌৰ কাৰ্যকলাপটোৰ বিষয়ে আমি আলোচনা কৰোঁ, ইয়াৰ বাবে আপোনালোকে কি কৰিব, এই কাৰ্যকলাপটো যিসকল প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে সেই প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এই কাৰ্যকলাপটো বৰ উপযোগী। আপুনি কৰিব কি, যিসকল প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক চাৰি বা পাঁচটা দলত ভাগ কৰিব আৰু এজনকৈ দলপতি নিৰ্বাচন কৰি দিব। ছাত্ৰ ছাত্ৰীসকলক শাৰী পতাই তেওঁলোকৰ সন্মুখত এখন ব্লেকবোৰ্ড আৰু কিছুমান শিলগুটি ৰাখিব আৰু এজন নেতাক এখন সংখ্যা কাৰ্ড প্ৰদৰ্শন কৰিবলৈ ক'ব। ধৰা হ'ল সেই সংখ্যা কাৰ্ডখনত লিখা আছে পাঁচ। সেই পাঁচ সংখ্যাটো দেখাৰ লগে লগে প্ৰত্যেকটো দলৰ এজনকৈ সদস্যই দৌৰি আহি পাঁচটা শিলগুটি বাছি উলিয়াব লাগিব। যিটো দলৰ সদস্যই সোনকালে আৰু শুদ্ধভাৱে পাঁচটা শিলগুটি বাছি উলিয়াব পাৰিব সেইটো দলকে নম্বৰ দিয়া হ'ব। এনেধৰণৰ কাৰ্যকলাপবোৰৰ উপৰিও আমি গণিত শিকন আনন্দদায়ক কৰাৰ বাবে অন্য কিছু কামো কৰাব পাৰোঁ। কেনেধৰণৰ কাম কৰাব পাৰোঁ চাওক। আহক, কুইজত অংশগ্ৰহণ কৰোৱা। যদি আমি শিশুসকলৰ উপযোগীকৈ গণিতৰ বিভিন্ন প্ৰশ্নৰ সহায়ত কুইজ অনুষ্ঠিত কৰোঁ
আৰু শিশুসকলক সেই কুইজত অংশগ্ৰহণ কৰাৰ বাবে উৎসাহিত কৰোঁ। তেন্তে শিশুসকলে সেই কুইজৰ পৰাও বহু ধৰণৰ গাণিতিক ধাৰণাৰ বিকাশ কৰাব পাৰিব। গাণিতিক আৰ্হি আৰু চাৰ্ট বনোৱা। যদিহে শিক্ষকজনে শ্ৰেণীকক্ষলৈ যোৱাৰ সময়ত গণিত শিকনত আৰ্হি বা চাৰ্ট প্ৰদৰ্শন কৰে বা শিশুসকলক নিজস্বভাৱে আৰ্হি বা চাৰ্ট বনোৱাৰ বাবে উৎসাহিত কৰে, তেন্তে শিশুসকলে গণিত শিকনত বেছি আনন্দ লাভ কৰিব। তৃতীয়টো হৈছে গাণিতিক হাতৰ সংগ্ৰহ কৰি সমাধান কৰা। ইয়াৰ বাবে আপুনি কি কৰিব লাগিব? কিছু গাণিতিক হাতৰ সংগ্ৰহ কৰিব। বিভিন্ন উৎসৰ পৰা গাণিতিক হাতৰবোৰ সংগ্ৰহ কৰি ছাত্ৰ ছাত্ৰীসকলৰ উপযোগী কৰি তেওঁলোকক শুদ্ধ উত্তৰ দিবৰ বাবে ক'ব। যিজনে সঠিক উত্তৰ দিব পাৰিব তেনে শিশুক আপুনি পুৰস্কৃত কৰাৰো ব্যৱস্থা কৰিব পাৰে। এনেধৰণৰ কাৰ্যকলাপে শিশুসকলক গণিত শিকনো যে কিমান বেছি আনন্দদায়ক তাক উপলব্ধি কৰাত সহায় কৰিব। ইয়াৰ উপৰিও গণিতৰ প্ৰদৰ্শনীত অংশগ্ৰহণ কৰাব পাৰে। আপুনি আপোনাৰ বিদ্যালয়তে গণিতৰ প্ৰদৰ্শনী পাতিব পাৰে বা অন্যান্য বিদ্যালয়বোৰক সেই প্ৰদৰ্শনীত অংশগ্ৰহণৰ বাবে আমন্ত্ৰিত কৰিব পাৰে। যেতিয়া একে বয়সৰ শিশুসকলৰ বিভিন্ন ধৰণৰ গাণিতিক আৰ্হিবোৰ দেখিব বা চাৰ্টবোৰ দেখিব, তেনে কথাবোৰে শিশুসকলক গণিত বিষয়ৰ প্ৰতি আগ্ৰহী কৰিব। অথবা আপুনি আপোনাৰ বিদ্যালয়ৰ শিশুসকলক অন্য বিদ্যালয়ত অনুষ্ঠিত হোৱা প্ৰদৰ্শনীলৈ নিওঁ বা সেই প্ৰদৰ্শনীত অংশগ্ৰহণ কৰোৱায়ো শিশুসকলৰ গণিত শিকন আনন্দদায়ক কৰিব পাৰি। আমি আজি এটা কথা গম পালোঁ যে গণিত শিকন আনন্দদায়ক কৰাৰ বাবে সৰ্বাধিক গুৰুত্ব দিব লাগিব শিক্ষকসকলে। শিক্ষকসকলে নিজস্ব কিছু সৃজনীমূলক কৌশল উদ্ভাৱন কৰি শিশুসকলৰ মনৰ পৰা গণিতৰ প্ৰতি থকা ভয়বোৰ আঁতৰোৱাৰ সম্পূৰ্ণ চেষ্টা কৰিব লাগিব। যিহেতু এই স্তৰতে শিশুসকলৰ সম্পূৰ্ণ জীৱনৰ বাবে গাণিতিক ধাৰণাৰ বিকাশ ঘটে, গতিকে এই স্তৰত শিশুসকলৰ সঠিক ধাৰণা গঠনত কিন্তু শিক্ষকসকলেই আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগে। আজি যদি আমি গোটেই পাঠটোৰ এক চমু সাৰাংশলৈ আগবাঢ়ো, তেতিয়া আমি ক'ব পাৰোঁ যে আজি আমি গম পালোঁ প্ৰাক শৈশৱকালত শিশুসকলে কেনেকৈ গণিত শিকে আৰু গণিত শিকনৰ প্ৰক্ৰিয়াবোৰ কেনেধৰণৰ হয়, শিশুসকলে গণিতত ভাল প্ৰদৰ্শন কৰিব নোৱাৰাৰ কাৰণসমূহ কেনেধৰণৰ হয় আৰু সেই ভাল প্ৰদৰ্শন কৰিব নোৱাৰাৰ কাৰণসমূহ নিৰ্ণয় কৰি তাৰ উত্তৰ বিচৰা দায়িত্বটো যে শিক্ষকসকলৰ, সেয়াও গম পালোঁ। লগতে গণিত বিষয়ৰ প্ৰতি শিশুসকলে যি ভয় অনুভৱ কৰে সেই বিষয়েও আমি গম পালোঁ। গণিতৰ বিভিন্ন সমস্যা যেনে বিশ্লেষণ কৰা, তুলনা কৰা, গণনা কৰা আদি কাৰকবোৰে শিশুসকলক মনত যে ভয়ৰ সৃষ্টি কৰে সেই বিষয়ে গম পালোঁ। গণিত ভীতিৰ কিছু লক্ষণ গম পোৱাৰ লগতে তাৰ কিছু কাৰণ সম্পৰ্কেও আলোচনা কৰিলোঁ। লগতে শিক্ষকসকলে সেই গণিত ভীতি আঁতৰ কৰাৰ বাবে কেনেধৰণৰ আনন্দদায়ক কাৰ্যকলাপ কৰিব বা গণিত শিকন কেনেকৈ আনন্দদায়ক কৰিব সেই বিষয়েও আমি বিশদভাৱে আলোচনা কৰিলোঁ। সেই কাৰ্যকলাপসমূহৰ উপৰিও যে গণিতৰ কুইজ অনুষ্ঠিত কৰিব পাৰি, আৰ্হি বা চাৰ্ট প্ৰদৰ্শন কৰিব পাৰি, গাণিতিক যিবোৰ হাতৰ আছে সেই হাতৰবোৰ যে শিশুসকলক সুধিব পাৰি বা প্ৰদৰ্শনীত অংশগ্ৰহণৰ দ্বাৰাও গণিত শিকন যে আনন্দদায়ক হ'ব পাৰে সেই বিষয়ে আমি আজি গম পালোঁ। আশা কৰোঁ মোৰ পাঠৰ দ্বাৰা আপোনালোক উপকৃত হ'ব। ধন্যবাদ।